নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু বৰ্তমান মইও ভালে আছোঁ যদিহে আপোনালোকে ফেনাইলৰ ব্যৱসায় আৰম্ভণি কৰিম বুলি ভাবিছে হয় তাকো কম টকা নিশ্চিত ৰূপত আপোনালোকে এই ফেনাইলৰ ব্যৱসায়টো আৰম্ভণি কৰিব পাৰিব এই ফেনাইলৰ ব্যৱসায়টো যেতিয়া আপোনালোকে আৰম্ভণি কৰিব হয় কেনেকৈ আপোনালোকে আৰম্ভণি কৰিব আপোনালোকে প্ৰশিক্ষণ ক'ৰ পৰা ল'ব ফেনাৰলৰ যিখিনি প্ৰডাক্ট যিখিনি ব্যৱহৃত সামগ্ৰী থাকে সেই সকলোখিনি সামগ্ৰী আপোনালোকে কেনেকৈ ল'ব আপোনালোকে কেনেকৈ মেকিং কৰিব আপোনালোকে ক'ত চেল কৰিব এই সকলোখিনি কথা আজি আমি এই ভিডিঅ'টোৰ যোগেদি আলোচনা কৰিম গতিকে আপোনালোকে আজিৰ এই ভিডিঅ'টো মোৰ শেষলৈকে চাব গতিকে পলক নকৰোঁ আৰু বলক মূল বিষয়খিনি আলোচনা কৰোঁ নমস্কাৰ মই ধৰিত ত্ৰিলোহাৰ

গতিকে আপোনালোকে ধূপকাঠি উদ্যোগৰ বিষয়ে বা ফেনেলৰ বিষয়ে বা টয়লেট ক্লিনাৰ ডিছৱাছবাৰ ৱাশ্বিং পাউদাৰ বা মাছৰুম এই ধৰণৰ বিষয়বিলাকৰ ওপৰত যদিহে আপোনালোকে ব্যৱসায় ষ্টাৰ্ট কৰিব বিচাৰে তেতিয়াহ'লে হয় নিশ্চিত ৰূপত আপোনালোকে আৰম্ভণি কৰিব লগতে আমাৰ এই কোম্পানীটোৰ পৰা আপোনালোকে প্ৰশিক্ষণ লৈ ল'ব প্ৰশিক্ষণ দিয়াৰ কাৰণে মাত্ৰ আমি আপোনালোকৰ পৰা তিনিশ টকা এটা চাৰ্জ লওঁ আৰু প্ৰশিক্ষণ লোৱাৰ পিছত আপোনালোকে আমাৰ পৰা লাভ কৰিব প্ৰজেক্ট ৰিপৰ্ট প্ৰজেক্ট কটেশ্যন লগতে চাৰ্টিফিকেট এতিয়া কথাটো হ'ল ফেনাইলৰ ব্যৱসায় যেতিয়া আপোনালোকে আৰম্ভণি কৰিব প্ৰথমবাৰৰ বাবে প্ৰশিক্ষণটো আপোনালোকে আমাৰ পৰা ল'লে ছেকেণ্ড বাৰটো হৈছে আপুনি যেতিয়া ব্যৱসায়টো আৰম্ভণি কৰিব হয় তাত যিখিনি সামগ্ৰী ব্যৱহৃত থাকে সেই সকলোখিনি সামগ্ৰীয়ে আপোনালোকে আমাৰ কোম্পানীটোৰ পৰা ল'ব পাৰিব এই ফেনাইলৰ ব্যৱসায়টো যেতিয়া আপুনি আৰম্ভণি কৰিব তাত বহুত বেছি সামগ্ৰীৰ আপোনাক প্ৰয়োজন নহয়

প্ৰচেছটো খুব বেছি ইজি হয় গতিকে আপোনালোকে নিশ্চিত ৰূপত কৰিব পাৰিব বটলিং কৰাৰ কাৰণে আপোনাক লগা হ'ব ফেনাইলৰ যিবোৰ খালী খালী বটলবোৰ থাকে সেই প্লাষ্টিকৰ বটলবোৰ আপোনালোকক লগা হ'ব তাৰ লগতে আপোনালোকক লগা হ'ব যিটো সৰু সৰু কেপ থাকে ফেনাইলৰ যাতে ফেনাইলটো ভৰোৱাৰ পিছত যাতে বটলৰ পৰা ওলাই নপৰে তাৰ কাৰণে আমি ব্যৱহাৰ কৰোঁ ফেনাইলৰ যিটো ঢাকন অৰ্থাৎ কেপ আপোনাক সেইবোৰ লগা হ'ব তাৰপিছতে আপোনাক লগা হ'ব ফেনেলৰ যিটো ষ্টিকাৰ থাকে নেমু লোচন থকা ষ্টিকাৰ আপুনি ইউজ কৰিব পাৰিব সেইবোৰ আপোনালোকে ধুনীয়াকে ফেনেলৰ বটলটো ধুনীয়াকে ৰাউণ্ডকে চিল মাৰি দিব তাৰপিছত ধুনীয়াকে আপুনি পেকেজিং কৰি

ব্লেক কালাৰৰ যি ধৰণৰ বটলবোৰ পোৱা যায় সেই বটলবোৰ আপোনাক লগা হ'ব আৰু হোৱাইট ফেনেলৰ কাৰণে আপুনি হোৱাইট কালাৰৰ যিবোৰ বটল থাকে সেই বটলবোৰ আপোনাক লগা হ'ব গতিকে এইখিনি সামগ্ৰী আপোনাক প্ৰয়োজন হ'ব এইখিনি সামগ্ৰী লৈ আপুনি আপোনাৰ ব্যৱসায়টো আপুনি আৰম্ভণি কৰিব পাৰিব এই ফেনেলৰ ব্যৱসায়টো আৰম্ভণি কৰিবলৈ হ'লে মাত্ৰ আপোনাক ছয় হাজাৰ পাঁচশ টকা সাত হাজাৰ টকা আপুনি ইনভেষ্ট কৰি এই ব্যৱসায়টো প্ৰথমবাৰৰ বাবে আপুনি আৰম্ভণি কৰিব পাৰিব আৰু আৰম্ভণি কৰোঁতো যিহেতু ইয়াতে খুব বেছি মেটেৰিয়েলছৰ প্ৰয়োজন নহয় লগতে আপোনাৰ সময়ৰ বেছি প্ৰয়োজন নহয় মাত্ৰ তাত আপুনি ডালোচন কৰি বটলিং কৰি মাৰ্কেটত চেল কৰিব লাগে গতিকে ইজি হয় আৰু আমি যিমান পাৰোঁ আপোনালোকক ভিডিঅ' আকাৰে আমি আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰোঁ আৰু যদিহে আপোনালোকে এই ধৰণৰ ব্যৱসায়ৰ লগত জড়িত থকা বিষয়বোৰৰ ওপৰত জানিব বিচাৰিছে বা ব্যৱসায় এটা আপোনালোকে আৰম্ভণি কৰিব বিচাৰিছে হয় তেতিয়াহ'লে আপোনালোকে আমাক হোৱাটছআপ কৰিব আমাৰ অফিচ হোৱাটছআপ নম্বৰটো হৈছে ছিক্স ডাবল জিৰ' থ্ৰী টু ওৱান টু ছিক্স ফ'ৰ ফাইভ আপোনালোকে আমাক হোৱাটছআপ কৰিব কিবা যদি জানিব বিচাৰিছে বা ডিটেইলছবোৰ কিবা যদি আপোনালোকে চেক কৰিব বিচাৰে নিশ্চয় আমাক হোৱাটচআপ কৰিব আমি যিমান পাৰোঁ আপোনালোকক গাইড কৰিবলৈ চেষ্টা কৰিম যিমান পাৰোঁ আমি আপোনালোকক বুজাবলৈ চেষ্টা কৰিম বা আপোনালোকে আমাক কমেণ্ট কৰিও সুধিব পাৰে আৰু যিহেতু প্ৰশিক্ষণ আমি দুই ধৰণৰ মাধ্যমেৰে আমি আপোনালোকক প্ৰদান কৰোঁ অফলাইন আৰু অনলাইন আৰু বৰ্তমান যিহেতু আমাৰ এতিয়া অনলাইন প্ৰশিক্ষণ দি থকা হৈছে গতিকে আপোনালোকে নিশ্চিত ৰূপত আপোনালোকে অনলাইন প্ৰশিক্ষণ আমাৰ পৰা ল'ব পাৰিব যিহেতু বৰ্তমান আমাৰ অনলাইন প্ৰশিক্ষণ দি থকা হৈছে গতিকে আপোনালোকে আমাৰ সৈতে যোগাযোগ কৰক আৰু অনলাইন প্ৰশিক্ষণ আপোনালোকে লাভ কৰক আৰু প্ৰশিক্ষণ লোৱাৰ পিছত যদি আপুনি ব্যৱসায়টো ষ্টাৰ্ট কৰিম বুলি ভাবিছে আৰু যদি আপুনি দূৰৰ হয় কিবা অসুবিধাৰ কাৰণে আমাৰ অফিচ এট্ৰেছলৈ আহিব নোৱাৰে তেতিয়াও আপুনি ব্যৱসায়টো আৰম্ভণি কৰিব পাৰিব যিহেতু আজিকালি যাতায়তৰ ব্যৱস্থা খুবেই বেছি ভাল গতিকে আপোনালোকে ফেনাইল হওক বা টয়লেট ক্লিনাৰ ডিছৱাছবাৰ মাছৰুম এই ধৰণৰ ব্যৱসায় যদি আপোনালোকে কৰিব বিচাৰিছে আৰু যদি আপোনালোকক প্ৰডাক্ট লগা হয় তেতিয়াহ'লে নিশ্চয় আমাক যোগাযোগ কৰিব আৰু আপোনালোকৰ প্ৰডাক্টসমূহ আপোনালোকে পাই কৰিব পাৰিব যদিহে আপোনালোকৰ প'ষ্টেল এড্ৰেছ সেই এড্ৰেছটো যদি আপোনালোকে আমাক সঠিকভাৱে প্ৰেৰণ কৰে নিশ্চয় আমি সেই এড্ৰেছ মতে আপোনালোকৰ যি প্ৰডাক্টসমূহ আপোনালোকৰ যি মেটেৰিয়েলছসমূহ আমি সেই ঠাইলৈ পঠাই দিবলৈ চেষ্টা কৰিম গতিকে আশা থাকিল যেনে মোৰ এই ভিডিঅ'টোৰ যোগেদি নিশ্চয় আপোনালোকৰ কিবা এটা লাভালাভ হ'ব বুলি যদিহে ভিডিঅ'টো চাই ভাল লাগিল তেন্তে প্লিজ অন্য দহজনলৈ শ্বেয়াৰ কৰি দিব যাতে আপুনি ভাল এটা দিশত আগুৱাই যোৱাৰ লগতে উপকৃত হোৱাৰ লগতে যাতে অন্য দৰ্শনেও ভাল এটা দিশত যেন আগুৱাই যাব পাৰে আৰু তেওঁলোকৰো কিবা এটা লাভালাভ হ'ব পাৰে গতিকে পুনৰ লগ পাম অন্য এটি ব্যৱসায়ৰ লগত জড়িত থকা নেক্সট ভিডিঅ'ত ধন্যবাদ